পুনৰ বৈষম্যৰ বলি হল অসমৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগ উন্নত প্ৰদৰ্শন কৰিও বেটে বলে উজলি উঠিও যেন ভাৰতীয় দলত স্থান নিশ্চিত কৰিব নোৱাৰিলে ৰিয়ান পৰাগে এবাৰ সকলোৱে আশা কৰিছিল যে ৰিয়ান পৰাগ অন্তৰ্ভুক্ত হ'ব ভাৰতীয় টীমত মেন ইন ব্লু জাৰ্চি ভাৰতীয় দলৰ পৰিধান কৰিব এবাৰ আৰু ৰিয়ান পৰাগক লৈ যথেষ্ট আশা আছিল প্ৰতিগৰাকী অসমবাসীৰ কিন্তু অৱশেষত যেন ক'ৰবাত নহয় ক'ৰবাত বৈষম্যৰ বলি হ'বলগীয়া হ'ল অসমৰ ক্ৰিকেটাৰ গৰাকী আৰু শেহতীয়াকৈ যথেষ্ট ফৰ্মত থকা ৰিয়ান পৰাগ এইধৰণে বঞ্চিত হ'বলগীয়া হোৱা যথেষ্ট প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে আচলতে বিশ্বকাপত পৰাজয়ৰ সন্মুখীন হোৱাৰ পিছত আকৌ এবাৰ টীম ইণ্ডিয়া অষ্ট্ৰেলিয়াৰ মুখামুখি হ'ব আৰু এই শৃংখলা এই ছিৰিজ 2024ৰ টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ পূৰ্বে খুব এখন গুৰুত্বপূৰ্ণ ছিৰিজ ভাৰত অষ্ট্ৰেলিয়াৰ এই ছিৰিজ টি টুৱেণ্টি ছিৰিজ আৰু 23 তাৰিখে বিশাখাপট্টনমত টি টুৱেণ্টি মেচখনৰ পৰাই পাঁচখনীয়া এই টি টুৱেণ্টি খেলেৰে এই ছিৰিজ আৰম্ভ হ'ব টেষ্ট নৱেম্বৰত ইয়াত সকলোৱে আশা কৰিছিল যিহেতু শেহতীয়াকৈ মুস্তাক আলী টি টুৱেণ্টি টুৰ্ণামেণ্টত ঘৰুৱা টুৰ্ণামেণ্টখনত খুব উন্নত প্ৰদৰ্শন ৰিয়ান পৰাগে কৰি দেখুৱাইছিলে 7টাকৈ অৰ্ধশতক আছিলে 11টাকৈ উইকেট দখল কৰিছিলে অলৰাউণ্ডাৰ ৰিয়ান পৰাগে কিন্তু সেইখিনিও যেন ক'ৰবাত যথেষ্ট নহ'ল ভাৰতীয় দলত আচলতে ৰিয়ান এই ধৰণৰ এটা উন্নত প্ৰদৰ্শন কৰিও ভাৰতীয় দলত স্থান নিশ্চিত কৰিবলৈ ৰিয়ানে নোৱাৰিলে আৰু ইয়াকে লৈ আচলতে প্ৰতিক্ৰিয়া দেখা গৈছে বিভিন্ন জনৰ মাজত বিশেষকৈ ক্ৰীড়াপ্ৰেমীসকলৰ মাজত এটা ঘৰুৱা টুৰ্ণামেণ্টত গড় হিচাপত ৰিয়ান পৰাগে 102 হিচাপত 510 ৰান কৰিছিল আৰু ইতিমধ্যে কৈছোঁ যে 11টা উইকেটো ৰিয়ানে দখল কৰিছিল কিন্তু শেষ মুহূৰ্তত ৰিয়ান পৰাগ বাদ পৰি ৰ'ল ভাৰতীয় যি টীম ইতিমধ্যে ঘোষণা কৰা হৈছে এইবাৰ অধিনায়ক হিচাপে সূৰ্য কুমাৰ যাদৱক দায়িত্ব দিয়া হৈছে আৰু ঋতুৰাজ গায়কোৱাডে প্ৰথম 3খন টি টুৱেণ্টি খেলৰ বাবে অষ্ট্ৰেলিয়াৰ বিপক্ষে তেওঁ ভাইচ কেপ্টেইনৰ দায়িত্বত থাকিব আৰু তাৰ পিছৰ দুখনত শ্ৰেয়াছ আয়াৰে দায়িত্ব ল'ব এইবাৰ ভাৰতীয় দলটো যি ডাঙৰ ডাঙৰ নাম সেয়া অন্তৰ্ভুক্ত হোৱা নাই বা ৰোহিত শৰ্মাৰ কথাই কওক বা বিৰাট কোহলিৰ কথাই কওক বা শুভমান গিল জাছপ্ৰীত বুমৰা বা মহম্মদ শামীৰ কথাই কওক বা মহম্মদ সিৰাজৰ কথাই কওক অশ্বিন কুলদীপ যাদৱ তেওঁলোকক এই টি টুৱেণ্টি ছিৰিজত তেওঁলোকক দেখা নাযাব তেওঁলোকে নেখেলে তাৰ পৰিৱৰ্তে এইবাৰ যি টীম বি চি চিয়ে ঘোষণা কৰিছে নৱাগত এটা টীম বুলি ক'লেও ভুল নহ'ব আৰু নতুন প্লেয়াৰ্ছেই আছে অধিকাংশ সূৰ্যকুমাৰ যাদৱ ঋতুৰাজ গায়কোৱাড়ৰ উপৰিও ঈশান কিষণ যশস্বী জয়সৱাল তিলক বৰ্মা ৰিংকু সিং জিতেশ শৰ্মা উইকেট কিপাৰ ইয়াৰ উপৰিও আছে ৱাশ্বিংটন সুন্দৰ অক্ষৰ পাটেলৰ নাম অন্তৰ্ভুক্ত হৈ আছে শিৱম দুবে আছে ৰবি বিষ্ণই আছে অৰ্ষদীপ সিং আছে প্ৰসিদ্ধ কৃষ্ণা আছে প্ৰসিদ্ধ কৃষ্ণা এইবাৰ ৱৰ্ল্ড কাপতো ভাৰতীয় দলত আছিলে অৱেশ খান আছে মুকেশ কুমাৰো আছে কিন্তু তুলনা যেতিয়া হৈছে কিয়নো শেহতীয়াকৈ ঘৰুৱা সেই টুৰ্ণামেণ্টত ৰিয়ান পৰাগে একেৰাহে খুব উন্নত প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হৈছিলে তুলনা বিভিন্নজনে এইধৰণে কৰিছে যে সেই য'ত একেটা টুৰ্ণামেণ্টত শিৱম দুবে 34.5 কঢ়ে 138 ৰান সংগ্ৰহ কৰিছিল আৰু 2টা উইকেট দখল কৰিছিল শিৱম দুবে ইফালে যদি ৰিংকু সিঙৰ কথা যদি আমি কওঁ ৰিংকু সিঙে সেই একেটা টুৰ্ণামেণ্টতে 61 হিচাপত 183 ৰান কৰিছিল ছাইদ মুস্তাক আলী টি টুৱেণ্টি ক্ৰিকেটত কিন্তু তুলনামূলকভাৱে তেওঁলোকৰ প্ৰদৰ্শন আচলতে ৰিয়ান পৰাগতকৈ উন্নত নাছিল কিন্তু তেওঁলোক অন্তৰ্ভুক্ত হ'ল ৰিয়ান পৰাগ ক'ৰবাত সেই মুহূৰ্তত বাদ পৰি ৰ'ল আৰু ইয়াকে লৈ দেখা গৈছে প্ৰতিক্ৰিয়া কিয়নো অসমৰ প্ৰতিজনে আশা কৰিছিলে যে এইবাৰ অসমীয়া হিচাপে এইবাৰ ৰিয়ান পৰাগ অন্তৰ্ভুক্ত হ'ব টীমত ভাৰতীয় দলত